হেল্ল' গাইজ, মই আজি আপোনালোকক ক'ব ওলাইছোঁ মই গাড়ীখন ক'ত ধোঁ। একচুৱেলি মৰিগাঁৱৰ লথাবৰীৰ যিটো স্মাৰ্ট কাৰ ৱাছ আছে মই তাতেই ধোঁ, আৰু সন্মুখত তেল ডিপুটো আছে, তেল ডিপুৰ অপজিট ছাইডত যিটো কাৰ ৱাছ আছে তাতে আপোনালোকেও ধুব পাৰে। ওচৰত আৰু দুই এখন আছে, কিন্তু মই চবতকৈ ইয়াতে বেষ্ট পাওঁ। ইমান ধুনীয়াকৈ ধুৱে, ওপৰ তল ভিতৰ বাহিৰ সকলো, আৰু বহুত কম টকাতে হয়। 250 টকা লয় সৰু গাড়ীবিলাকত, আৰু অকণমান ডাঙৰ হ'লে 300 টকা লয়। আৰু আপোনালোকে এবাৰ ধুই চাওক, বেষ্ট কোৱালিটি পাব, সকলোতকৈ বেষ্ট। যদি ধুম বুলি ভাবে নিজৰ গাড়ীখন ইয়ালৈ আহিব। আৰু ল'ৰাজনে বহুত ধুনীয়াকৈ ধুৱে, মই আগতেও বেলেগত ধুইছিলোঁ কিন্তু ইয়াৰ নিচিনা মই ক'তোৱে পোৱা নাই। সেইবাবে আপোনালোকক ভাবিলোঁ এটা ভিডিঅ' কৰি দেখাওঁ। মোক সোধে কোনোবা ইমান ধুনীয়াকৈ গাড়ীখন ধুইছে, ক'ত তুমি ধোৱা। সেইবাবে ভাবিলোঁ মৰিগাঁও মানুহখিনিৰ কাৰণে সহজ হ'ব, এবাৰ জনাই দিওঁ আৰু ফাইনেল লুকটোও মই আপোনালোকক দেখাম। দেখিছে আপোনালোকে ওপৰত কেনেকৈ উঠি চব পিনে ধুনীয়াকৈ ধুইছে, আৰু এইটো মোৰ ফাইনেল লুক। বাকী ধোৱাখিনি ইমান নেদেখালোঁ বাৰু, বহুতেই ধুনীয়াকৈ ধুৱে। ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক এটা নিশ্চয় কৰিবলৈ আশা কৰোঁ।